Studiot my porimitar way, Muhurtot, Luis, Wek, Bike Cobor. Ami a Muhurtot at a Bike Cobor, Dibo Bissarsuaru, a Cobor, Hunile, Apunaru, Bohutu Kongutibo. Kyono Apunizane, Gamusaki, Gamusa Jose, O Homoyar, O Comiar, Ba Homo Rajor, Swap Himan or Protic. Etiata, Matro K second manor at a video. Zot, Gamusak, Opo Paika dia Jose. গামোচা এক জন্তু বুলি এই ভিডিও সোশ্যাল মিডিয়াত এতিয়া ভাইরাল হৈ পৰিছে সমগ্র সোশ্যাল মিডিয়াত এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে প্ৰতিবাদৰ সৃষ্টি হৈছে আৰু কোত আৰু কোনে কলে কিয় কলে গামোচাক জন্তু বুলি আমি এই মুহূৰ্তত হবিহে খবৰ লৈ আহিছো গামোচা কি হেয়া সকলোৱে জানে যে গামোচাক লৈ এতিয়া সোশ্যাল মিডিয়াত ভাইরাল হৈছে এক বিতৰ্কিত ভিডিও কিয়নো গামোচাক অপব্যাখ্যা দিছে এটা অনলাইন শিক্ষণ প্ৰতিষ্ঠানৰ এটা ভিডিঅট আৰু গ্ৰেট আপ নামৰ এই অনলাইন এপ যোগে প্ৰদান কৰা শ্ৰেণীত অপব্যাখ্যা দিয়া হৈছে গামোচাক গামোচাক জন্তু বুলি অপব্যাখ্যা দিছে এই ভিডিঅটোত যিজন শিক্ষকে তাতে পাঠদান কৰি আছিল সেই ভিডিঅটোতে দেখিবলৈ পোৱা গৈছে আৰু এই মন্তব্য শুনিবলৈ পোৱা গৈছে অৱশ্যে সমগ্ৰ সোশ্যাল মিডিয়াত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰা এই ভিডিঅটো সম্পাদিত ভিডিও নে অসম্পাদিত ভিডিও আমি হেয়াও নাজানো হেয়াও ৰহস্যৰ আৱৰ্তত প্ৰথমে সমগ্ৰ দৃশ্যটো সম্পূৰ্ণকৈ এবাৰ দেখুৱাব বিচাৰিছো আমি সংগ্ৰহ কৰিছো সোশ্যাল মিডিয়াৰ পৰা অৰ্থাৎ ইউটিউবৰ পৰা আমি এই দৃশ্যাংশটো আমি সংগ্ৰহ কৰিছো আপোনালোকে ভালদৰে শুনক ইয়াতে এই লোকজনে কি বুলি অপব্যাখ্যা দিছে গামোচা গামোচা किस राज्य का कल्चरल सिंबल है हरियाणा राजस्थान असम या केरला कहां पे है असम में है कहां पे है असम में गमोचा ये एक एनिमल है अभिजीत इट्स अ एनिमल गमोचा इज बेसिकली अ एनिमल गमोचा इज बेसिकली अ एनिमल इट्स अ एनिमल इट्स अ एनिमल गमोचा किस राज्य का कल्चरल सिंबल है हरियाणा राजस्थान असम या केरला कहां पे है असम में है कहां पे है असम में गमोचा ये एक एनिमल है अभिजीत इट्स अ एनिमल गमोचा इज बेसिकली अ एनिमल गमोचा इज बेसिकली अ एनिमल इट्स अ एनिमल इट्स अ एनिमल पुनिले एता मन्तव्य ए मन्तव्यतु शिक्षा दान करा होइसे शिक्षा प्रदान करि আছে जेतु हकलवे जाने एई ग्रेट अप नामर जे ऑनलाइन एप जुके जे प्रदान करा होय ए श्रेणी हमु किंतु বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হ'বৰ বাবে এই ক্লাছসমূহ কৰা হয় ইউপিএছচি এছএছচি বেংকিং আৰু বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক যিসকল লোক ছাত্ৰ-ছাত্ৰীয়ে এই প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ পূৰ্বে তেওঁলোকে কিছুমান ছাত্ৰ-ছাত্ৰীয়ে কোচিং চেণ্টাৰত তেওঁলোকে শিক্ষা গ্ৰহণ কৰে ইয়া অনলাইন মাধ্যমেৰেও কেতিয়াবা দিয়া হয় এইসমূহ শিক্ষা আৰু যেতিয়া এই ইউপিএছচি এছএছচি বেংকিং আদি বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে শিক্ষা প্ৰদান কৰা হয় সেই তেনে এক শিক্ষা প্ৰদান কৰাৰ সময়তে গ্ৰেড আপ নামৰ এটা অনলাইন এপ যোগে প্ৰদান কৰা এই শ্ৰেণীতে অপব্যাখ্যা দিয়া হৈছে গামোচাক ইয়াত কোৱা হৈছে যে গামোচাক লৈ তাত কোৱা হৈছে যে গামোচা হৈছে এবিধ জন্তু অৰ্থাৎ গামোচাক জন্তু বুলি অপব্যাখ্যা দিছে প্ৰশ্নটো আপোনালোকে ভালদৰে চাওক তাত কোৱা হৈছে অফ হুইচ ইণ্ডিয়ান ষ্টেট ইন ইজ গামোচা এ কালচাৰেল চিম্বল কোনখন ভাৰতীয় ৰাজ্যৰ এটা সাংস্কৃতিক চিহ্ন হৈছে গামোচা তাৰপাছত ঠিকেই তাত অপশ্যন চাৰিটা অপশ্যন দিছে তাত শুদ্ধ উত্তৰটো বাছি উলিওৱা হৈছে সেয়া অসমৰ বুলি শুদ্ধ উত্তৰটো বাছি উলিওৱা হৈছে কিন্তু তাৰ পাছৰ যি ব্যাখ্যা দিছে যে গামোচা গামোচা এক জন্তু পুনৰ আগবঢ়াইছোঁ সেই মন্তব্য গামোচা কিস রাজ্য কা কালচারাল সিম্বল হ্যায় হরিয়ানা রাজস্থান আসাম ইয়া কেরলা কহাঁ পে হ্যায় আসাম মে হ্যায় কহাঁ পে হ্যায় আসাম মে গামোচা ইয়ে এক অ্যানিমাল হ্যায় অভিজিৎ ইটস আ অ্যানিমাল গামোচা ইজ বেসিক্যালি আ অ্যানিমাল গামোচা ইজ বেসিক্যালি আ অ্যানিমাল ইটস আ অ্যানিমাল ইটস আ অ্যানিমাল এতিয়া সমগ্র সোশ্যাল মিডিয়াত ভাইরাল হৈ পৰিছে আৰু যি দৃশ্যাংশ এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে অসমৰ স্বাভিমানৰ প্ৰতীক অসমীয়াৰ স্বাভিমানৰ প্ৰতীক যি গামোচা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো যি গামোচাৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো যি সন্মান আছে আদৰি লৈছে আন্তঃৰাষ্ট্ৰীয় বজাৰত আৰু এই গামোচাক লৈ যি অপব্যাখ্যা দিছে এটা আগশাৰীৰ
এক এনে ধরনের শিক্ষা প্রদান করা এই প্রতিষ্ঠানটে যে এক অপব্যাখ্যা দিছে গামোচাক লৈ এতিয়া সমগ্র দেশজুড়ি এতিয়া চর্চা লাভ করেছে রাজ্যজুড়ি সোশ্যাল মিডিয়া এটা তুলপার লাগিছে বিভিন্ন জনে বিভিন্ন ধরনের কটু বাক্যরে সমালোচনা করেছে আর দেখবলে পোৱা গৈছে যে অসমীয়ার স্বাভিমানের প্রতীক গামোচা হয় এয়া অসমৰেই এটা কালচারেল সিম্বল অর্থাৎ সাংস্কৃতিক এক চিহ্ন হয় কিন্তু এই গামোচা আসলতে কি কালচারেল চিহ্ন বলে কোৱাৰ উপরও তেওঁ কৈছে যে গামোচা হৈছে এবিধ জন্তু তেওঁ এই যে দৃশ্যাংশটো আমি পাইছো সোশ্যাল মিডিয়াত ভাইরাল হৈছে এই দৃশ্যাংশটো কিন্তু এয়া সম্পাদিত এটা দৃশ্যাংশ নে অসম্পাদিত দৃশ্যাংশ হেয়া কিন্তু আমি বর্তমানেও জানিব পৰা নাই এই দৃশ্যাংশ কেবল আমি সোশ্যাল মিডিয়াৰ পৰা সংগ্ৰহহে কৰিছো যে দৃশ্যাংশ এতিয়া সমগ্র রাজ্য জুৰি যে দৃশ্যাংশ এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু এক গুৰুতৰ কথা এয়াই যে যি গামোচাক আন্তঃৰাষ্ট্ৰীয় মৰ্যাদা দিয়া হয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সন্মান দিয়া হৈছে সেই গামোচাক এনে এটা উচ্চ শিক্ষাৰ য'ত শিক্ষা প্ৰদান কৰা হয় য'ত বিভিন্ন ধৰণৰ অতি উচ্চ পৰ্যায়ৰ যিসমূহ প্ৰতিযোগিতামূলক পৰীক্ষা সেই প্ৰতিযোগিতামূলক পৰীক্ষাসমূহৰ লৈ ইয়াতে পাঠদান কৰা হয় আৰু তাৰ পাছত এতিয়া দেখিবলৈ পোৱা গৈছে তেনে এটা আগশাৰীৰ গ্ৰেড আপ নামৰ অনলাইন এপৰ যোগে প্ৰদান কৰা শ্ৰেণীত এনেধৰণে গামোচাক অপব্যাখ্যা দিয়া হৈছে এই ভিডিঅ'টো এটা অনলাইন শিক্ষণ প্ৰতিষ্ঠানৰ ভিডিঅ' গামোচাক লৈ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে এই বিতৰ্কিত ভিডিঅ'টো কিয়নো গামোচাক অপব্যাখ্যা হিচাপে ইয়াতে কোৱা হৈছে অপব্যাখ্যা দিয়া হৈছে গামোচাক জন্তু বুলি অপব্যাখ্যা দিছে আৰু সেই ভিডিঅ'টো কিন্তু পুনৰ কৈছোঁ সম্পাদিত নে অসম্পাদিত সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত সমগ্ৰ ছ'চিয়েল মিডিয়াত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে এতিয়া ভিডিঅ'টোৱে আৰু বিভিন্নজনে বিভিন্ন ধৰণে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে অসমীয়াৰ স্বাভিমানৰ প্ৰতি গামোচাক লৈ যি এক বিতৰ্কিত তেওঁ মন্তব্য কৰিছে এই লোকজনে সেই মন্তব্যক লৈ এতিয়া তোলপাৰ লাগিছে ছ'চিয়েল মিডিয়া পুনৰ মন্তব্যটো এবাৰ শুনাব বিচাৰিছো গামোচা কিস ৰাজ্য কা কালচাৰেল সিম্বল হে হৰিয়ানা ৰাজস্থান অসম য়া কেৰালা কহাঁ পে হে অসম মে হে কহাঁ পে হে অসম মে গামোচা ইয়ে এক এনিমল হে অভিজিত ইটস এ এনিমল গামোচা ইজ বেসিক্যালি এ এনিমল গামোচা ইজ বেসিক্যালি এ এনিমল ইটস এ এনিমল ইটস এ এনিমল গামোচা কিস রাজ্য কা কালচারাল সিম্বল হ্যাঁ হরিয়ানা রাজস্থান অসম ইয়া কেরলা কহাঁ পে হ্যাঁ অসম মে হ্যাঁ কহাঁ পে হ্যাঁ অসম মে গামোচা ইয়ে এক এনিমল হ্যাঁ অভিজিত ইটস এ এনিমল গামোচা ইজ বেসিক্যালি এ এনিমল গামোচা ইজ বেসিক্যালি এ এনিমল ইটস এ এনিমল ইটস এ এনিমল